জেগা আমাৰ এতিয়া কিছুমান বস্তুৰ কাৰণে বিখ্যাত। এতিয়া চাওক, তামোলপুৰ, তামোলক লৈ নাৰিকল বাৰী, এনেকুৱা আমাৰ বহুত আছে। আমাৰ যদি আমাৰ একেবাৰে মানে শদিয়াৰ পৰা ধুবুৰীলৈ চাওঁ, কিন্তু সেই জেগাবোৰ যে নামবোৰ তেনেকেই আছে, কিন্তু কামত আচলতে নাই। নাৰিকল বাৰী বুলি ক'লে যে আমি একদম নাৰিকলৰ পৰা তামোলপুৰ বুলি ক'লে যেন তামোলৰ পৰা হয়তো এটা সময়ত আছিলে ছাৰ, এতিয়া সেইবোৰক লৈয়োতো বহুত ব্যৱসায় কৰিব পাৰি, বা সেইবোৰ ইমান ভাল খেতি হয়, তাৰপৰা স্বনিয়োজনৰ পথ মুকলি কৰিব পৰা হয় ছাৰ, কেতিয়াই এইবোৰ নোহোৱা হৈ গ'ল, কি হৈ গ'ল বাৰু কথাটো? এইটো মই যে ক'লোঁ যে আমাৰ সেইবোৰ ভিতৰুৱা অঞ্চল, তামোলপুৰ নাৰিকলবাৰী যে আপুনি কৈছে, কিন্তু তাৰ পুৰণি মানুহবিলাকক সুধিব, তেওঁলোকে তামোল সম্পৰ্কে সকলো কথাই জানিছিলে, নাৰিকল সম্পৰ্কে সকলো কথাই জানিছিলে। আমি এগ্ৰিকালচাৰ বিশ্ববিদ্যালয়ত গৈ পেলাই পঢ়ি স্নাতকোত্তৰ ডিগ্ৰীধাৰীও সিমান হয়তো নাজানে, হয় তেওঁ জানিছিলে, কাৰণ তেওঁলোকে প্ৰকৃতিৰ পৰা জীৱনৰ পৰা নিজে নিজে শিকিছিলে। হা, কিন্তু পিছত কি হ'ল, মানে এই যে আমাৰ শিক্ষা ব্যৱস্থাটোৰ ফলত এই যে ডিগ্ৰীৰ প্ৰতি যিটো আকৰ্ষণ বাঢ়ি গ'ল, এতিয়া এজন ভাল তামোলৰ খেতিয়ক বা নাৰিকলৰ খেতিয়কৰ ল'ৰাই যেতিয়া দেউতাকৰ বৃত্তি এৰি বি এ বি এছ চি পাবলৈ দৌৰিলে, তেতিয়াই তেওঁৰ যিটো তেওঁলোকৰ বংশগত যিটো তেওঁলোকৰ জ্ঞান সম্পদ আছিলে সেইটো নোহোৱা হ'ল, আৰু ইফালে বি এ ডিগ্ৰী লৈ পেলাই তেওঁ তামোলৰ গোটেই শুদ্ধ পুৰুষে জনা জ্ঞানৰ পৰা বঞ্চিত হ'ল, গতিকে তেওঁ কোনোফালে নহ'ল। গতিকে মই সেইকাৰণে কৈছোঁ যে আমাৰ মহাবিদ্যালয়ৰ যিটো তথাকথিত আমাৰ যিটো শিক্ষাৰ ব্যৱস্থা, তাৰ প্ৰতি আমি আমাৰ মই ডিগ্লেমাৰাইজ কৰা বুলি কওঁ, সেই গ্লেমাৰটো নোহোৱা কৰিব লাগিব, কৰি এইবিলাক বস্তু যে তামোলৰ খেতি কৰাটোতো যে এটা সাংঘাতিক ভাল কথা, তাতো যে গ্লেমাৰ আছে, সেইটো কৰি যে বহুত বেছি জীৱনত মানে প্ৰতিষ্ঠা কৰিব পৰাৰ সুযোগ আছে, সুবিধা আছে, সেই কথাটো হৃদয়ংগম কৰাব পাৰিব লাগিব। গতিকে এই কলেজ মহাবিদ্যালয়বিলাক লাহে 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 বৃত্তিমুখী পাঠ্যক্ৰমলৈ নিব লাগিব, কিন্তু সেইটো ইমান সহজ নহয়, তাত ইমানবোৰ আমাৰ অধ্যাপক তাতে নিয়োজিত হৈ আছে, তেখেতসকল কিন্তু এই ধৰণৰ জ্ঞানৰ কাৰণে তেখেতসকলৰ বিদ্যা শিক্ষা নাই, তেওঁলোকে অৰ্থনীতি পঢ়িছে, ইংৰাজী পঢ়িছে, কেমিষ্ট্ৰি পঢ়িছে, কিন্তু ইয়াৰ লগত মই আমি যিটো কথা পাতি আছিলোঁ তামোলৰ বিষয়ে বা অন্যান্য বিভিন্ন সম্পদ আছে, এইবোৰ বিষয়ে আমি উপযুক্ত ধৰণে শিক্ষিত শিক্ষক নিয়োগ কৰিব লাগিব। একেবাৰে তথাকথিত শিক্ষা নথকা মানুহ এজনো তাক শিকাব পৰাৰ এটা আমি আঁচনি তৈয়াৰ কৰিব লাগিব। তামোলৰ খেতিয়ক এজনে কলেজ এখনলৈ গৈ পেলাই তামোলনো কি কেনেকৈ খেতি কৰে, সেই বস্তুটো গ্লেমাৰাইজেশ্যনটো কৰিব পাৰিব লাগিব। এনেকুৱা কৰিলে ভাল হ'ব নেকি বাৰু, এনেকৈ ভবাই তুলিবলৈ হ'লে ধৰি লওক এখন কলেজ বা এখন স্কুল, আমাৰ এতিয়া অসমীয়া মাধ্যমৰ যিবোৰ বিদ্যালয় বহুত মাটি থাকে, তাৰ চাৰিওফালে ধৰি লওক তামোল পুলি ৰুলে, তামোল পুলি ৰুই দেখিলে যে তামোলৰ পৰা কিমান লাভজনক হয়, তেওঁলোকে ছাত্ৰ ছাত্ৰীৰ চকুৰ আগত দেখিলে, তেনেকৈ যদি এটা সজাগতা আনে, একো মডেল চিষ্টেম তৈয়াৰ কৰিব পাৰি, কৰিব লাগে, সেইটো বিশ্ববিদ্যালয় আৰু মহাবিদ্যালয়সমূহে কৰাটো অত্যন্ত প্ৰয়োজনীয় হৈছে, কিন্তু খুব বৈজ্ঞানিকভাৱে কৰিব লাগিব। আচ্ছা, আৰু ছাৰ মই আৰু এটা কথা সোধো, আমাৰ কিছুমান বস্তু এতিয়া কাপোৰ কানিৰ ক্ষেত্ৰত আপুনি যিটো ক'লে মুগাৰ আপুনি যিখন কাপোৰৰ চানেকি তেওঁক আপুনি লৈ গ'ল তেনেকুৱা দেখিলে, তাত সেই কাপোৰ কানিৰ ক্ষেত্ৰত যিবোৰ মানে বোৱনীসকল যথেষ্টখিনি আগবাঢ়ি গৈছে, কিন্তু তেওঁ মাৰ্কেটৰ জ্ঞানটো বজাৰৰ সম্পৰ্কে জ্ঞান নাথাকিব পাৰে, কিন্তু তেওঁ বয়ন শিল্পটো যথেষ্ট উন্নতি কৰিছে বুলি মোৰ ভাৱ হয়। কিন্তু অন্যহাতে আমি যদি দেখোঁ এতিয়া চাওক, ধৰি লওক কাঁহ পিতলৰ বাচন বৰ্তনৰ কাৰণে সৰ্থেবাৰী বিখ্যাত, কিন্তু আপুনি চাওক, মই নিজৰ অভিজ্ঞতাৰ পৰা এটা কথা কওঁ, আপুনি বঁটা এটা বিচাৰি যাওকচোন, সেই পুৰণিকলীয়া বঁটাটোৱেই আছে চাওক, নতুন ডিজাইন এটা আপুনি ইনোভেশ্যন নাই, যিটো ইনোভেশ্যন হ'ব লাগিছিলে সেইটো নাই, ইনোভেশ্যনটো কৰিব লাগে, এইবোৰ কাৰণে নতুন পাঠ্যক্ৰমৰ প্ৰয়োজন হ'ব, হয় যেনেকৈ ফেশ্বন ডিজাইনৰ কাৰণে নতুন পাঠ্যক্ৰম আহিছে, এইবোৰ ধাতুৰ বস্তু এইবিলাকৰ ক্ষেত্ৰতো ডিজাইনিঙৰ ইণ্ডাষ্ট্ৰিয়েল ডিজাইনিঙৰ কোৰ্ছ লাগে, এইবিলাক কৰিব পাৰি, মানে মানুহৰ পুৰণিকলীয়া বস্তুৰ এটা বেলেগ মূল্য বা চাহিদা থাকে, আৰু আধুনিক যিবোৰ মানে মানুহৰ মন সেইবিলাক চাহিদা পূৰণ কৰিবলৈও বেলেগ আৰ্হিৰ প্ৰয়োজন হয়, বেলেগ ডিজাইনৰ প্ৰয়োজন হয়, আৰু সেইবিলাকৰ কাৰণে ইনোভেশ্যন লাগে, ৰুচিৰ কথা থাকে, আৰু বিভিন্ন দেশৰ ৰুচিৰ লগত মিলাই পেলাই আমি এইবোৰ বস্তু তৈয়াৰ কৰিব পাৰিব লাগে হয় হয় ছাৰ। মই এতিয়া আপোনাৰ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ কথা কিছুমান সোধো, এই ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ আপুনি ছাৰ পুৰণিক নতুন ৰূপত সজাব পৰা এজন দক্ষ খনিক, ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ যি আন্তঃগাঁথনি, যি পৰিৱেশ, যি চৌহদ, সেই চৌহদ গৰকি অহা প্ৰতিজন ব্যক্তিৰ আপোনাৰ সেই পৰিৱেশৰ কথা মুখে মুখে আৰু খবৰ কাগজৰ পাতে পাতে ছাৰ, আপুনি কি সপোন
ৰাখি কি লক্ষ্য কি উদ্দেশ্য লৈ আপুনি এই গোটেই পৰিৱেশ চৌহদ সলনি কৰি পেলাইছে, কেনেকৈ কৰিছে এই চৌহদটোৰ কথা আপুনি কওকচোন আপোনাৰ লক্ষ্য। মই আৰম্ভণিতে যেতিয়া মই গৈছিলোঁ 2013 চনত 10 জুনত মই তাত দায়িত্ব গ্ৰহণ কৰিছিলোঁ উপাচাৰ্য হিচাপে। মই তেতিয়াই মোক সুধিছিলে যে আপোনাৰ আঁচনি কি, আপুনি কি কৰিব ইয়াতে। মই তেতিয়া তাৎক্ষণিকভাৱে উত্তৰ দিছিলোঁ ইয়াত ইমান বস্তু আছে, কিন্তু সেইখিনিক মই সুন্দৰভাৱে চিজিল কৰি পেলাই এটা সুন্দৰ ৰূপ দিয়াৰ চেষ্টা কৰিম। মই নতুনকৈ কিবা সাংঘাতিক কৰিম বুলি মই ভবা নাই, কাৰণ নতুনকৈ থকাখিনিকে মই ভাল কৰিম বুলি কৈছিলোঁ। যিখিনি আমাৰ আছে, সি লাগিলে আমাৰ গৱেষণাগাৰেই হওক, আমাৰ বিভিন্ন বিভাগবিলাকেই হওক, আমাৰ পুথিভঁৰালটোৱেই হওক, আমাৰ ছাত্ৰ ছাত্ৰীয়ে শিক্ষক শিক্ষয়িত্ৰীসকলে খাবলৈ মেলিবলৈ যিখন কেণ্টিন থাকিব লাগে সেইখনেই হওক, হোষ্টেল হওক, ইত্যাদি ইত্যাদি কথা ঠিক সেইভাৱেই মই আগবাঢ়িছিলোঁ। আৰু আহি এইবিলাকত মই ভাবোঁ আপোনাৰ এটা নিজৰ এটা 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 ৰুচি থাকিব লাগিব। আপুনি বস্তুটো কি কৰিব বিচাৰিছে সেইটো আপুনি জানিব, মানে আপোনাৰ এটা চকুৰ আগত বাঢ়ি থাকিব লাগিব আৰু সেইমতে আপুনি কৰিব পাৰিব লাগিব। আৰু মই গৌৰৱ অনুভৱ কৰোঁ যে মোৰ এই উদ্যোগত প্ৰয়াসত মোৰ এইটো কেৱল মই কৰা নাই, মই কেৱল কথাটো মানে দাঙি ধৰিছোঁ যে এইটো এনেকুৱা হ'লে ভাল হ'ব নেকি। তো মোৰ গোটেই বিশ্ববিদ্যালয় আটায়ে মোক সকলো ফালৰ পৰা মোক সমৰ্থন জনাইছে আৰু সেইমতে মই আগবাঢ়ি গৈ আছোঁ, মানে আগবাঢ়িবলৈ এইটো ৰূপ দিবলৈ সমৰ্থ হৈছোঁ। আপুনি তাত নাহৰ গছৰ মাজে মাজে কঁঠাল গছ, আম গছ এইবিলাক ৰোপণ কৰিছে? ঠিক নাহৰ গছৰ মাজে মাজে বুলি ক'লে ভুল হ'ব, আমাৰ চৌহদটোৱেই নাহৰ। নাহৰ আমাৰ এটা আইকনিক গছ আৰু বিখ্যাত কিতাপ চব আছে। এতিয়া কথা হ'ল আমি কিছুমান আমি বৃক্ষৰোপণৰ আঁচনি হাতত লৈছোঁ, যিখন আমাৰ ছাত্ৰ সংগঠন আছে পোষ্ট গ্ৰেজুৱেট ষ্টুডেণ্টছ ইউনিয়ন, তেওঁবিলাকৰ উদ্যোগত তেওঁলোকে নিজেই লৈ পেলাই কিছুমান হেৰি কৰিছে, কি কয় বাগান, ফলৰ বাগান এখন কৰিছে, মেডিচিনেল প্লাণ্টছৰ মানে ঔষধি গছৰ বাগান বাগিচা কৰিছে। সেইখন আমাৰ ফাৰ্মাচিউটিকেল ছায়েন্স ডিপাৰ্টমেণ্ট এটা আছে, অতি ভাল, দেশৰ ভিতৰতে 22 নম্বৰ ৰেংকিং। গতিকে তেওঁলোকৰ উদ্যোগতো আৰু আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ উদ্যোগকো গৱেষক আমাৰ গৱেষক গৱেষিকাসকলক আমাৰ সংগঠিত কৰি এখন আমি এটা ডিব্ৰুগড় ইউনিভাৰ্চিটি ৰিচাৰ্চ স্কলাৰ এছ'চিয়েশ্যন বুলি এটা সংগঠন কৰি দিছোঁ, যাতে তেওঁলোকে সংগঠিতভাৱেও চিন্তা চৰ্চা কৰিব পাৰে বিভিন্ন বিষয়ৰ গৱেষকসকলে, এটা চিন্তা কমন চিন্তা। গতিকে এইবিলাকৰ ভাল ফল পাইছোঁ, এইবিলাকেই মোৰ কিছুমান ষ্ট্ৰেটেজি যে সকলোকে লগত লৈ পেলাই সকলোৰে সামগ্ৰিক কালেক্টিভ যিটো চিন্তা, সেই চিন্তাৰে আগুৱাই নি পেলাই কেনেকৈ ইউনিভাৰ্চিটিখনক সকলোৰে ইউনিভাৰ্চিটি হিচাপে এটা সুন্দৰ ৰূপ দিব পাৰি। আপুনি একেবাৰে ছাত্ৰৰ লগতো একাকাৰ হৈ যায়, আপুনি অধ্যাপক অধ্যাপিকাসকলতো একাকাৰ হৈ যায়, কামৰ বেলিকা সকলোৰে লগতে, সেইকাৰণে হয়তো আপুনি সফল। মই শ্ৰেণীলৈও যাওঁ ছমাহত, প্ৰত্যেক ছেমেষ্টাৰতে মই মোৰ বিষয়ত মই অকণমান হ'লেও মই কেইটামান ক্লাছ মই কৰোঁ। এতিয়াও মোৰ গৱেষণাৰ লগত মই জড়িত হৈ আছোঁ, মোৰ PhD ষ্টুডেণ্ট তাতো আছে, তেজপুৰতো আছে। গতিকে এই সংযোগটো নাথাকিলে এজন উপাচাৰ্য হিচাপে মই যদি মোৰ শিক্ষক সহকৰ্মীসকল মোৰ মূল ষ্টেক হোল্ডাৰ্ছ হৈছে, ইউনিভাৰ্চিটিখনৰ মূল অংশীদাৰ হৈছে আমাৰ ছাত্ৰ ছাত্ৰীসকল, মই যদি তেওঁলোকৰ পৰা আঁতৰি থাকোঁ তেতিয়া তেওঁলোকৰ জীৱনৰ যি সপোন এছপিৰেশ্যন আশা আকাংক্ষাবিলাক আছে সেইবিলাক মই গম নাপাম। নেপালে মই এজন উপাচাৰ্য হিচাপে মোৰ আশা আকাংক্ষা সেইবোৰ বহুত 30-40 বছৰ পুৰণা আশা আকাংক্ষা হ'ব। এতিয়া আজিৰ যুগত আজিৰ ল'ৰাৰ সপোন বেলেগ, আজিৰ ছাত্ৰ ছাত্ৰীৰ জীৱনৰ সম্ভাৱনা বেলেগ। গতিকে মই সেইখিনি নজনাকৈ মোৰ যি মই ছাত্ৰ অৱস্থাত থাকোঁতে মোৰ যিখিনি আশা আকাংক্ষা আছিলে, সপোন আছিলে, সেইখিনি ৰূপায়ণ কৰিবলৈ গ'লে মই বিফল উপাচাৰ্য হ'ম বুলি ভাবোঁ। সেইকাৰণে মই অনবৰত ছাত্ৰ ছাত্ৰীৰ লগত মোৰ সংযোগ আছে, বন্ধুৰ নিচিনা। তেওঁলোকে মোৰ লগত যেতিয়া তেতিয়া টেলিফোন কৰে, টেক্সট কৰে, মেইল কৰে, মই কেণ্টিনখনলৈ গ'লে একেলগে চাহ খাওঁ, গতিকে আৰু শিক্ষক শিক্ষয়িত্ৰীৰ লগতো। গতিকে এইটো এটা সাংঘাতিক ফ'ৰ্চ যিটোৰ কাৰণে খুব কম সময়ৰ ভিতৰতে এটা পৰিৱৰ্তন মানুহৰ চকুত পৰিছে ডিব্ৰুগড় বিশ্ববিদ্যালয়ত। অন্য একো নাই, মানে এটা বিশেষ সৌন্দৰ্য আহিছে আৰু তাৰ লগে লগে এইটো খুব দৰকাৰী কথা বিশ্ববিদ্যালয় এখনৰ কাৰণে বা শিক্ষানুষ্ঠানৰ কাৰণে। যদি পৰিৱেশটো যদি সৌন্দৰ্য পৰিৱেশৰ যদি সৌন্দৰ্য নাথাকে, এম্বিয়েঞ্চ বুলি যিটো কওঁ, তেতিয়া মানুহ কাম কৰিবলৈ যিটো আসক্তি, গৱেষণাই হওক পঢ়িবলৈ হওক, সেই আসক্তিটো নোহোৱা হৈ যায়। এতিয়া আমাৰ এটা পুৰণি এটা পুথিভঁৰাল আছিলে, খুব ভাল পুথিভঁৰাল, বহুত কিতাপ পত্ৰ আছিলে, কিন্তু তাক সেইটো বহুত বছৰৰ আগতে বনাইছিলে, আজি যিটো আধুনিক মানুহৰ এটা ৰুচি তাৰ লগত মিলা নাছিলে। গতিকে মানুহ খুব কম মানুহে পঢ়া শুনা কৰিবলৈ হয়তো গৈছিলে, কিন্তু এতিয়া আমি একেবাৰে বেলেগ কৰি পেলালোঁ।
তাৰ এটা ৰূপান্তৰ হ'ল। এতিয়া দেখিছোঁ ল'ৰা ছোৱালী বহুত পঢ়িবলৈ যায়, বহুত সময় কটাই, ঘণ্টাৰ পিছত ঘণ্টা তাত কটাইছে, শিক্ষক শিক্ষয়িত্ৰীও তাত গৈ পেলাই সময় কটাবলৈ ভাল পাইছে। গতিকে এই বাতাৱৰণে এটা মানুহক আসক্তি দিয়ে, আৰু সেই আসক্তি দিয়ে আৰু কামৰ প্ৰতি মোৰ যদি শ্ৰেণীকোঠাটো ভাল হয়, মোৰ যদি লেবৰেটৰীটো ভাল হয়, মোৰ পুথিভঁৰালটো ভাল হয়, মোৰ ঘৰলৈ পটকৈ গুচি যোৱাতকৈ মই সেইবিলাকত বেছি সময় কটাবলৈ, এইটো এটা মানসিক কথা। মই তেনেকৈ ভাবিছোঁ আৰু মই প্ৰমাণো কৰিছোঁ যে এইটো এটা ফল হয়। আপুনি চৌহদৰ ভিতৰত কিছুমান পাৰ্কত বহা নিচিনা আপুনি ফুল কিছুমান বনাই দিছে? হয় হয়, সেইটো আমাৰ কিছুমান য'তে ত'তে গাড়ী চাড়ী পাৰ্ক কৰিছিলে, সেইটো মই এটা গৈ পেলাই মই শৃংখলাবদ্ধ কৰিলোঁ, য'তে ত'তে গাড়ী পাৰ্কিং। আৰু আমি লাহে লাহে মটৰচাইকেল স্কুটাৰ এইবোৰ কমাবলৈ মই কৈ আছোঁ, ল'ৰা ছোৱালীবিলাকো এতিয়া মোৰ লগত যোগ দিছে যে এইটো হয় কমাব লাগে। মই কিছুমান ল'ৰা ছোৱালী মই দেখিলোঁ ল'ৰা ছোৱালী বহিবলৈ ঠাই নাই, মই কিছুমান সুন্দৰ গাৰ্ডেন চেয়াৰ যিবোৰ পাৰ্কত থাকে এইবোৰ লগাই দিলোঁ। এতিয়া দেখিছোঁ সুন্দৰভাৱে তেওঁলোকে আলাপ আলোচনা কৰিব পাৰে, পঢ়া শুনা কৰে। আৰু আমাৰ কেম্পাছটোৰ বহুতখিনি ঠাই আমি ৱাইফাই কৰিছোঁ, যাতে নিজে লেপটপ খুলি চাব পাৰে। এইবিলাক এইটো এটা এটা টোটেল এটমছফিয়াৰ, যিটো ইউনিভাৰ্চিটিৰ যিটো পৰিৱেশ, তাৰ অংশ বুলি মই ভাবিছোঁ। আৰু আমাৰ এখন পাৰ্ক আছিলে, সেইখন মিউনিচিপেলিটি মাৰ্কৰ নিচিনাকৈ আছিলে, কিন্তু এতিয়া আমি কিছুমান চাইণ্টিফিক মডেল দিলোঁ আৰু সেইখনৰ নাম দিছোঁ আমি হিতেন্দ্ৰনাথ বৰুৱা বিজ্ঞান আৰু সংস্কৃতি উদ্যান। তাৰে সংস্কৃতিৰো বস্তু থাকিব, তাৰ আগতেই মই যোৱাৰ আগতেই তাত উত্তৰ পূব ভাৰতৰ যিবোৰ হেৰি পৰম্পৰাগত নৃত্য আছে তাৰ সুন্দৰ কিছুমান প্ৰতিমূৰ্তি আছে প্ৰদৰ্শন কৰা। এতিয়া তাৰ লগত আৰু কিছু কথা সংযোগ কৰিব পাৰিলে আমাৰ তাতে আমি এখন সংস্কৃতি, অসমৰ সংস্কৃতিও খুব দৰকাৰ, আৰু বিজ্ঞান আৰু সংস্কৃতি এটা মুদ্ৰাৰে দুটা পিঠি। আমাৰ তাতে এতিয়া এটা অবজাৰ্ভেটৰী কৰিছোঁ, দুটা টেলিস্ক'প ৰাখিছোঁ, গতিকে বিভিন্ন ধৰণৰ ছায়েন্সৰ মডেল ৰাখিছোঁ। এয়া খুব সুন্দৰ এটা আমাৰ বিশ্ববিদ্যালয়ৰ চৌহদৰ পৰা আমি বিশ্ববিদ্যালয়ৰ বাহিৰৰ মানুহলৈ জ্ঞানৰ যিটো যিটো এক্সটেনশ্যন আমি যিটো আগবঢ়াই দিছোঁ সেইটো এটা হৈ আছে। দৈনন্দিন স্কুলৰ ল'ৰা ছোৱালী, সাধাৰণ অভিভাৱক, তেওঁলোক আহিবলৈ আৰম্ভ কৰিছে আৰু তাৰ পৰা আমাৰ ইউনিভাৰ্চিটিখনৰ কিছু আয়ো হৈছে। এইকাৰণেই কৰিছোঁ আমি বিদেশী ছাত্ৰ, ইউনিভাৰ্চিটি মানে বিশ্ববিদ্যালয় নামে বিশ্ব শব্দটো বাদ দিব নোৱাৰোঁ। গতিকে আমাৰ বিশ্ববিদ্যালয়ত যদি বিদেশী ছাত্ৰ ছাত্ৰী থাকে তেতিয়াহ'লে দুটা লাভ হয়। আমাৰ ছাত্ৰ ছাত্ৰীয়ে তেওঁলোকৰ লগত একেলগে বিভিন্ন পাঠ গ্ৰহণ কৰোঁতে বা থাকোঁতে দুই তিনি বছৰ সেইবোৰ দেশৰ বিষয়েও জানি যায়, আৰু আমাৰ দেশৰ বিষয়েও তেওঁলোকৰ এই বিদেশী ছাত্ৰ ছাত্ৰীসকলৰ জৰিয়তে আমাৰ দেশৰ কলা কৃষ্টি সংস্কৃতি গোটেইবিলাক বিদেশলৈ আমি বিয়পাব পাৰোঁ। সেইটো এটা খুব সুন্দৰ উপায় জ্ঞান বিনিময় কৰাৰ, সংস্কৃতি বিনিময় কৰাৰ। আৰু বেলেগে এইকাৰণেই ৰাখিছোঁ যে তেখেতসকলৰ খাদ্যাভ্যাস বেলেগ, তেওঁলোকৰ খোৱাৰ ধৰণ কাৰণ বেলেগ, গতিকে তেওঁলোকক আমাৰ লগত একেবাৰে মিলাই দিলে তেওঁলোকৰ হয়তো অসুবিধা হ'ব পাৰে। হয়, তেওঁলোকৰ আৰামে নিজে আছে। হয় হয়। আৰু ছাৰ এটা ডিব্ৰুগড় বিশ্ববিদ্যালয় নাগৰ এছেছমেণ্টত এ গ্ৰেড পালে, হয় এইটো মানে বিশ্ববিদ্যালয়ৰ বাবে বৰ গৌৰৱৰ কথা। হয় ছাৰ, যিটো কথাৰ কাৰণে আপোনাৰ ফাণ্ডৰ পৰা আৰম্ভ কৰি বহুত কথাত আপোনাক সুবিধা হয়। এতিয়া নতুনকে নাকৰ এ গ্ৰেড হ'লে আমি কিছুমান স্কীম আছে, সেইবিলাকত আমি অংশগ্ৰহণ কৰিব পাৰিম। আৰু বিশেষকৈ এটা খুব ভাল স্কীম আছে, জ্ঞান বুলি কয়, গ্ল'বেল ইনিচিয়েটিভ ফৰ একাডেমিক নেটৱৰ্কিং, নেকৰ এ গ্ৰেড প্ৰাপ্ত বিশ্ববিদ্যালয়বিলাককহে এইটো যিটো আঁচনি তাৰ আধাৰত বিদেশী নামী দামী অধ্যাপক অধ্যাপিকাক ভাৰত চৰকাৰে পইচা খৰচ কৰি আমাৰ বিশ্ববিদ্যালয় আনিব, মানে এ গ্ৰেডৰ বিশ্ববিদ্যালয় আনিব পাৰিব। তেওঁলোকৰ আমাৰ ছাত্ৰ ছাত্ৰী সেই বিদেশী বিশ্ববিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীৰ পাঠদানৰ পৰা লাভান্বিত হ'ব। এইটো তেজপুৰত হৈছে, আমাৰ তাতো হ'ব। হয় হয়, আৰু অন্যান্য স্কীমো আছে আছে। আৰু ছাৰ, এতিয়া ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অধীনত বহুত কলেজ আছে, গতিকে এই কলেজবিলাকৰ সকলোৱে মানে মানদণ্ডটো কেতিয়াও একে নহয়, গতিকে এই বাকী যিবোৰ মহাবিদ্যালয় তাৰ মান উন্নীত কৰাৰ কাৰণে ছাৰ আপুনি কিবা ব্যৱস্থা? প্ৰথম কথা হৈছে আমাৰ 178খন কলেজ আছে এতিয়া, 178 এতিয়া মই গোটেইবোৰ কলেজলৈ এখন এখনকৈ যোৱাটো সম্ভৱ নহয়, যদিও মই বহু সংখ্যক ইতিমধ্যে কলেজলৈ মই কিছুমানলৈ এবাৰ গৈছোঁ, কিছুমানলৈ কেইবাবাৰোকে গৈছোঁ। আৰু তাতোকৈ আমি কি কৰিছোঁ যে আমাৰ এখন কলেজ ডেভেলপমেণ্ট কাউন্সিল আছে, সেই কাউন্সিলখন আমি খুব শক্তিশালী কৰিছোঁ। এতিয়া 24 তাৰ সদস্য আছে, আগতে কেৱল এজন সঞ্চালকে চলাই আছিলে, কলেজ ডেভেলপমেণ্ট কাউন্সিলৰ ডিৰেক্টৰ, এতিয়া আমাৰ কাউন্সিলখন হৈ গ'ল। আৰু
তাৰোপৰি এতিয়া আমি কি কৰিছোঁ, আমি আমাৰ কলেজবিলাকক কিছুমান এটা গোট কিছুমানত ভগাই লৈছোঁ, তিনি চাৰিটা গোট আছে। আৰু মই নিজে যাওঁ, গ'লে ওচৰে পাঁজৰে যিমান মহাবিদ্যালয় আছে তাৰ অধ্যক্ষসকল আৰু প্ৰবক্তাসকলক আমি মাতি আনো আৰু আমি মত বিনিময় কৰোঁ। তেনেকৈ কেইবাবাৰো কৰিছোঁ, কেইবাখনো। এইটো মানে তেওঁলোকে মাইক্ৰ' মেনেজমেণ্ট বুলি কৈছে, মাইক্ৰ' মেনেজমেণ্ট। এতিয়া আমাৰ কলেজবিলাকৰ লগত আমাৰ মূল চৌহদৰ, মই আমাৰ বিশ্ববিদ্যালয়খনক কেৱল চৌহদৰ ভিতৰতে সীমাবদ্ধ হৈ আছে বুলি কেতিয়াও নাভাবোঁ। গোটেই এই 178খন কলেজ আমাৰ 9খন ডিষ্ট্ৰিক্টত যিখিনি আছে, এই গোটেইখিনিক লৈ পেলাই বিশ্ববিদ্যালয়। গতিকে কলেজবিলাক যদি ভাল নহয়, কলেজবিলাকৰ যদি শিক্ষাগত মানদণ্ড, গুণগত মানদণ্ড উন্নত নহয়, তাৰপৰাই ওলাই অহা গ্ৰেজুৱেট লৈ পেলাই আমি বিশ্ববিদ্যালয়ৰ গুণ মানদণ্ড, শিক্ষাৰ, গৱেষণাৰ হঠাৎ একো কৰিব নোৱাৰোঁ। গতিকে কলেজবিলাকত আটাইতকৈ বেছি গুৰুত্ব দিব লাগে আৰু সেইটো মই অনুভৱ কৰোঁ আৰু সেইমতে কাম কৰিছোঁ। এতিয়া ছাৰ, কিছুমান কলেজত দেখা যায় বা আমাৰ এতিয়া মই বৰ এটা অভাৱ দেখোঁ, এতিয়া বিদ্যালয়বিলাকতেই হওক বা মহাবিদ্যালয়বিলাকতেই হওক, এতিয়া পাৰ্চনেলিটি ডেভেলপমেণ্ট যিটো মানে এনেকুৱা ছফ্ট স্কিল এনেকুৱা কিছুমান বিষয়, সেইবিলাকত যদি তেওঁলোকক অন্তৰ্ভুক্ত কৰিব পৰা নাযায়, এতিয়া মেধাৱী ছাত্ৰ ছাত্ৰী বহুত দেখা পাওঁ ভিতৰুৱা অঞ্চলত, কিন্তু তেওঁলোকে যেতিয়া প্ৰতিযোগিতামূলক পৰীক্ষাবোৰৰ মুখামুখি হয় তেতিয়া কিবা এখন থমকি ৰ'ব লগা নিচিনা হয়। গতিকে সেই বিষয়বোৰৰ আমাৰ ব্যক্তিত্ব বিকাশৰ নিচিনা এজ এ পাঠ্যক্ৰম যদি আমাক খুলিব পাৰে ভিতৰৰ যিবোৰ মহাবিদ্যালয়, ছাৰ কেনেকুৱা বুলি ভাবে? আপুনি আচৰিত হ'ব, আমি আজি 15-20 দিন হোৱা নাই, আমি ইউনিচেফৰ লগত আমাৰ খুব সংযোগ আছে। স্বচ্ছ ভাৰত যিটো মিছন, আমি একেলগে বহুত কাম কৰিছোঁ। কৰোঁতে স্বচ্ছ ভাৰত মিছনৰ যিবোৰ কাম, সেইবোৰ গাঁৱে ভূঞে কৰিব লাগিব। এইটো মানসিকতাৰ কথা, এটা এটিটিউড, বিহেভিয়াৰ, আচৰণৰ ওপৰত কথা। আমি যে পৰিষ্কাৰ পৰিচ্ছন্নতা হৈ থাকিলে আমাৰ নিজৰ স্বাস্থ্যৰ কাৰণেও ভাল, আমাৰ সমাজৰ কাৰণেও ভাল, সকলোৰে। এই বস্তুটো এটা মানসিকতাৰ কথা। এইটো আহিবৰ কাৰণে আমি কিছুমান লিডাৰ তৈয়াৰ কৰিব লাগে আৰু ছাত্ৰ ছাত্ৰীৰ জৰিয়তেহে আমি এইবোৰ কৰিব পাৰিম। ডেকা ল'ৰা ছোৱালী, তাৰ এটা আমি এখন আমি বাংগালোৰৰ পৰা এজন বিশেষজ্ঞ আনি পেলাই তেওঁলোকৰ এই লিডাৰশ্বিপটো ডেভেলপ কৰাব খুজিছিলোঁ, নেতৃত্ব দিয়াৰ। আপুনি আচৰিত হ'ব, একেবাৰে ভিতৰুৱা অঞ্চলৰ ল'ৰা ছোৱালী আমি আনিছিলোঁ 3-4খন ডিষ্ট্ৰিক্টৰ, আৰু দুদিনীয়া কেৱল আছিলে, দুদিনীয়া নে তিনিদিনীয়া আছিলে। প্ৰথমতে সেই ছাত্ৰ ছাত্ৰীসকলে মুখেই খোল নেখায়, কথা এটা ক'ব নোৱাৰে ভালকৈ। কিন্তু যেতিয়া ভাষণ আৰম্ভ হ'ল, আৰু তেখেতসকলৰ নিজৰ নিজৰ বিশেষ উপায় আছে ল'ৰা ছোৱালীক কেনেকৈ এই বৰফটো গলাব পাৰি, শেষত আটাইকেইগৰাকী অংশগ্ৰহণকাৰী ছাত্ৰ ছাত্ৰীয়ে ইমান সুন্দৰ ভাষণ, বক্তৃতা দিবলৈ সাহস কৰিলে, কনফিডেঞ্চটো আহি গ'ল। এইটো আমি কেৱল 2-3খন ডিষ্ট্ৰিক্টৰ 50-60জন ল'ৰা ছোৱালীক আনি পেলাই আমি এইটো কৰি পেলাই, এইটো এটা নমুনা, এইটো এটা মডেল আপুনি যিটো কৈছে। কিন্তু এইবিলাক ব্যক্তিত্বৰ যিটো বিকাশ, পূৰ্ণতা, সেইটো পাবৰ কাৰণে কিছুমান বিশেষজ্ঞ দৰকাৰ। সেইটো ঘপককৈ আপুনি মই কৰি দিব নোৱাৰিম, হাঁ। গতিকে এইবিলাক আঁচনি থাকিব লাগে আৰু আমাৰ বিশ্ববিদ্যালয়ৰ ফলত আমাৰ বিশ্ববিদ্যালয়ৰ চৌহদৰ ল'ৰা ছোৱালীৰ কাৰণে আমি এইটো কৰিবলৈ লৈছোঁ। আমি বিশেষজ্ঞৰ লগত চাইছোঁ আপোনাৰ বিশ্ববিদ্যালয়ৰ জিঅ'গ্ৰাফি ডিপাৰ্টমেণ্টত ভূগোল বিভাগৰ পৰা ল'ৰা ছোৱালী গৈ পেলাই কেনেকৈ গাঁৱত গৈ পেলাই হাত ধুৱাবলৈ নহয় হোৱাছ প্ৰগ্ৰেম, আমি কেইবাখনো পঞ্চায়ত লৈছোঁ, গ্ৰাম পঞ্চায়ত। আমাৰ বিশ্ববিদ্যালয় দেশৰ একমাত্ৰ বিশ্ববিদ্যালয় যি স্বচ্ছ ভাৰত মিছনৰ লগত এখন MOU কৰি পেলাই, এইটো যিটো জাতীয় আমাৰ এটা মিছন, তাত অংশগ্ৰহণ কৰিছোঁ। আমাৰ প্ৰত্যেকখন কলেজতে এটা হেল্থ এণ্ড চেনিটেশ্যন ক্লাব খোলা হৈছে। এই জুলাইৰ পৰা আমি ইউনিচেফৰ সহযোগত আমাৰ বিশ্ববিদ্যালয়ৰ পৰা এটা MA পাঠ্যক্ৰম, চেনিটেশ্যন, হাইজিন এণ্ড হেল্থ, হাঁ, এইকেইটাৰ এই বিষয়টোৰ ওপৰত মাষ্টাৰ ডিগ্ৰী দিয়া হ'ব। 10জন ছাত্ৰ ছাত্ৰী প্ৰথমতে ল'ম আৰু লৈ পেলাই আমি, কাৰণ স্বচ্ছ ভাৰত মিছনটো ইমানেই দৰকাৰী। আপুনি বিদেশলৈ গ'লে গম পাব আৰু আমাৰ দেশত কেনেকুৱা এটা চাফ চিকুণতাৰ ক্ষেত্ৰত যিটো এটা পাৰ্থক্য। গতিকে আমি যিটো কথা পাতি আছিলোঁ, বাণিজ্যিকীকৰণ, টুৰিজিম ইত্যাদি ইত্যাদিৰ কাৰণে দেশখন পৰিষ্কাৰ হ'ব লাগিব, তেতিয়াহে মানুহ আহিব লাগিব। আৰু এইবিলাক কৰিবৰ কাৰণে কেৱল ভলণ্টিয়াৰৰ দ্বাৰা নহয়, প্ৰফেচনেল লাগিব। সেইকাৰণে আমি এই কোৰ্চটো আৰম্ভ কৰিছোঁ। এতিয়া মই চাইকলজি বিষয়টো, মনোবিজ্ঞান বিষয়টো, এতিয়া আমি যিবিলাক কথা ক'লে বৃত্তিমুখী শিক্ষাৰ কিছুমান ল'ৰা ছোৱালী কিছুমান বিশেষ বিষয়ৰ গত কিন্তু উমান পোৱা নাযায়। গতিকে সেইবোৰ উমান পাবলৈ হ'লে যে এই ল'ৰাটো এইটো দিশতহে যাব পাৰিব, গতিকে চাইকলজি জানিব লাগিব, মনোবিজ্ঞান জানিব লাগিব। এতিয়া সেইবিলাকৰ কাৰণে তেনেকুৱা কলেজবিলাকত, মহাবিদ্যালয়বিলাকত বা বিদ্যালয়বিলাকত সেইবিলাক বিষয় হিচাপে খুলিব লাগিব, যথেষ্ট গুৰুত্ব দিব লাগিব। ছাৰ আপুনি ভাবেনে এই কথাটো বাৰু? সেইটো নিশ্চয় প্ৰয়োজন আছে, কিন্তু
প্রত্যেক কলেজতে খুলিবলৈ সাংহাৰ এটা এটা বিৰাট প্ৰয়োজন হয়। চৰকাৰে ফেকাল্টি পজিশ্যন দিব লাগিব, হ্যাঁ পাঠ্যক্রম বাৰু হ'ব আছে। আমাৰ বিশ্ববিদ্যালয়তো এটা বিহেভিয়াৰেল চাইকলজিৰ এটা মাষ্টাৰ্ছ প্ৰগ্ৰেম আছে, খুব ভাল প্ৰগ্ৰেম এইটো বিহেভিয়াৰেল চাইকলজি। আৰু মানে তেওঁলোকৰ চাকৰি তাকৰি ফটককৈ পায় ছাত্ৰ ছাত্ৰীসকলে, আৰু এতিয়া বিদেশী ছাত্ৰ ছাত্ৰীও আছে তাত। আৰু সেই মই একেধৰণে কওঁ, ছচিয়লজি সমাজ বিজ্ঞান বিষয়টো এতিয়া ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অন্তৰ্গত এই কলেজবিলাকত যদি সকলোতে আপুনি পোৱা নিচিনা সম্ভৱ নহয়, এতিয়া জগন্নাথ বৰুৱা মহাবিদ্যালয় এখন নামজ্বলা কলেজ নহয় জানো, সেই মহাবিদ্যালয়ত যদি কেনেবাকৈ এইটো বিষয়টো তাত দিব পৰা যায়, বহুতো আগ্ৰহী ল'ৰা ছোৱালী আছে এই বিষয়টোৰ প্ৰতি, বহুত আগ্ৰহী ল'ৰা ছোৱালী মই দেখা পাওঁ। গতিকে ছাৰ আপোনাক মই এই অনুষ্ঠানতে এইটো এটা মানে অনুৰোধ কৰিলোঁ আপুনি এই বস্তু, আমি ছ'চিয়েল ছায়েন্স আৰু অন্য ছায়েন্স যিটো আমাৰ বেচিক ছায়েন্স আছে এইবিলাকৰ মাজত যদি সংযোগ নহয়, আমি যিটো কওঁ মাল্টি ডিচিপ্লিনেৰী, তেতিয়ালৈকে কোনো এটা বিষয়ে তাৰ পূৰ্ণতা প্ৰাপ্তি নহয়, প্ৰকৃত তাৰ যিটো উদ্দেশ্য সেইটো সফল নহয়। গতিকে এইফালে সামাজিক বিজ্ঞান গৈ আছে, সমাজ বিজ্ঞান, এইফালে আমাৰ সাধাৰণ বিজ্ঞান গৈ আছে, সাধাৰণ বিজ্ঞানৰ এটা সামাজিক প্ৰাসংগিকতা আছে, হাঁ। গতিকে আমি যদি সমাজৰ কথা নাজানো আৰু সমাজখনো কেনেকৈ বিৱৰ্তনৰ পথত গৈছে আমি যদি বিজ্ঞানীসকলেও নাজানে, আৰু বিজ্ঞানে কি কি কৰি আছে সেইখিনি কথা যদি সমাজ বিজ্ঞানৰ মানুহে নাজানে, তেতিয়া এই অধ্যয়নবিলাকৰ অৰ্থ, সম্পূৰ্ণ অৰ্থ কেতিয়াও আমি লাভ কৰিব নোৱাৰোঁ। সেয়েহে আজিকালি কি কৰিছে, এটা আমাৰ পাঠদান কৰাৰ ক্ষেত্ৰত, গৱেষণাৰ ক্ষেত্ৰত এই মাল্টি ডিচিপ্লিনেৰী বা ক্ৰছ ডিচিপ্লিনেৰী এপ্ৰ'চ যিটো, যে একেলগে আমি কৰিম কামবিলাক, হাঁ, বিভিন্ন প্ৰেক্ষাপটত, বিভিন্ন পটভূমিত এটা গৱেষণাৰ সমস্যা এটা আমি অধ্যয়ন কৰিব পাৰোঁ। তাৰ এটা সমাজ বৈজ্ঞানিক পটভূমি থাকিব পাৰে, তাৰ এটা বৈজ্ঞানিক পটভূমি থাকিব পাৰে, গতিকে এই বিভিন্ন এটা এটা ঐতিহাসিক হিষ্টৰিকেল পটভূমি থাকিব পাৰে, এই গোটেইবিলাক বিভিন্ন ডিপাৰ্টমেণ্টৰ শিক্ষক শিক্ষয়িত্ৰী গৱেষক গৱেষিকাই আহি পেলাই যদি এটা সামাজিক সমস্যা বিভিন্ন পটভূমিক লৈ পেলাই বিশ্লেষণ কৰি চালি জাৰি চাই পেলাই গৱেষণা আগুৱাই নিয়ে, তেতিয়া সমাজ সম্পৰ্কে যিটো বাস্তৱ ছবি সেইখিনি সুন্দৰভাৱে পৰিস্ফুট হ'ব বুলি ধাৰণা কৰা হৈছে। এইটো গোটেই পৃথিৱীতে হৈছে আৰু আমাৰ বিশ্ববিদ্যালয়তো আমি এইটো কৰিবলৈ লৈছোঁ। ছাৰ ব্যক্তিমুখী শিক্ষাৰ ক্ষেত্ৰত মই যেতিয়া ক'ম, এইটো কোনটো কোনটো স্তৰৰ পৰা আগবঢ়াই নিলে ভাল হ'ব? সাধাৰণতে এতিয়া আমাক এই হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ পিছত যেতিয়া প্ৰথম মহাবিদ্যালয় ভৰি দিয়ে, তেতিয়া কলা বিভাগ আৰু বিজ্ঞান বিভাগ দুটা ভাগ লয়, সেই কোনটো স্তৰৰ পৰা আগবঢ়াই নিয়াটো বেছি ভাল হ'ব? মই আপোনাক এটা উদাহৰণ দিওঁ, পৃথিৱীৰ ভিতৰতে আটাইতকৈ ভাল শিক্ষা ব্যৱস্থাটো ফিনলেণ্ডত আছে বুলি কয়, ফিনলেণ্ডত। আৰু ফিনলেণ্ডত 43% 43% অধিক ছাত্ৰ ছাত্ৰীয়ে তেওঁলোকৰ যেতিয়া স্কুলীয়া শিক্ষা কৰি থাকে, তেতিয়াই তেওঁলোকে এনেকৈ বৃত্তিমুখী শিক্ষা কোনোবা এটা নহয় কোনোবা এটাত তেওঁলোকে অংশগ্ৰহণ কৰে এই স্কুলীয়া অৱস্থাতে, হাঁ। গতিকে মানে আধা, প্ৰায় আধা ছাত্ৰ ছাত্ৰী, গতিকে তেওঁলোকৰ সেইটো খুব ভাল। আমি সেইবোৰ লাহে লাহে সেইবোৰ মডেল আমাৰ হাতত আছে, পৃথিৱীৰ ভিতৰতে ভাল ফিনলেণ্ডৰ। আৰু তাত 7 বছৰ আগতে কোনো ল'ৰা ছোৱালী স্কুললৈ নপঠিয়ায় আৰু স্কুলত মাত্ৰ 4 ঘণ্টাৰ কাৰণে পাঠদান কৰে, আদৰ্শ। আৰু অতি উৎকৃষ্ট যিবোৰ ছাত্ৰ ছাত্ৰী থাকে তেওঁলোককহে শিক্ষক শিক্ষয়িত্ৰী পদত নিযুক্তি দিয়ে আৰু তেওঁলোকৰ দৰমহা পাতি অত্যন্ত ভাল দিয়ে, গতিকে মানৱ সম্পদ অতি সুন্দৰভাৱে তাত গঢ় লৈ উঠিছে। গতিকে এইটো এটা কথা। আৰু মই ভাবোঁ শ্ৰেণীৰ পৰা ছাত্ৰ ছাত্ৰীক উলিয়াই নিব লাগে, শ্ৰেণীকোঠাত পাঠদান আমি অতি সীমিত এটা এটা প্ৰক্ৰিয়াৰ মাজেৰে গোটেইখিনি পাঠদান বা জ্ঞান প্ৰদান, জ্ঞান দিয়াৰ যিটো জ্ঞান লাভ কৰাৰ যিটো প্ৰক্ৰিয়া সেইটো তেনে সীমিত হৈ যায়, সৰু হৈ যায়, পাঠ্যক্ৰম শিক্ষক এই দুটাৰ মাজতে আবদ্ধ হৈ যায়, চিন্তা কৰিবলৈ ল'ৰা ছোৱালী তাতে থাকে, কিন্তু ল'ৰা ছোৱালী যদি আমি নিজে চিন্তা কৰিবলৈ দিওঁ, আমি শ্ৰেণীকোঠাৰ পৰা উলিয়াই লৈ যাব লাগিব, কৰিব লাগিব, তাৰ বাবে এটা মেকানিজমো লয় কৰিব লাগিব, এনেই এৰি দিলে নহ'ব, হাঁ। গোটেই পৃথিৱীখনো যে এখন এটা এটা শ্ৰেণীকোঠা, সেইটো কথা আমি উপলব্ধি কৰাব পাৰিব লাগিব। আৰু যেনেকৈ সাধাৰণ শ্ৰেণীকোঠাত কিছুমান শৃংখলা, কিছুমান নিয়মানুৱৰ্তিতা, কিছুমান এটা প্ৰক্ৰিয়াৰ এটা ছিষ্টেম আছে, ঠিক সেইদৰে ডাঙৰ পৰিসৰৰ যেতিয়া আমি ল'ৰা ছোৱালীক এৰি দিওঁগৈ, মই যে কৈছোঁ গোটেই পৃথিৱীখনে এটা শ্ৰেণীকোঠা হ'ব পাৰে, তাতো তেনেকুৱা কিছুমান আমাৰ নীতি নিয়ম, কিছুমান আমাৰ উপায় আমি তৈয়াৰ কৰিব লাগিব, নহ'লে এনেই এৰি দিলে নহ'ব। আকৌ আপোনাক কওঁ, আপুনি এজন ভাল লেখক, আপুনি গধুৰ ধৰণৰ প্ৰবন্ধ কিছুমান লিখে, আপুনি এজন লেখক, অধ্যাপক, বহুত দিন লিখা নাই, মই এতিয়া
আগতে লিখিছিলোঁ, এতিয়া বহুতদিন লিখিবলৈ আহৰি নোপোৱা হৈছোঁ। এতিয়া মই বিভিন্ন, এতিয়া মই প্ৰথম কথা হৈছে, মই বিশেষকৈ বিশ্ববিদ্যালয়ত যোৱাৰ লগে লগে, মানে এইটো দায়িত্ব লোৱাৰ লগে লগে যোৱা 5 বছৰ মই প্ৰশাসনত বহুত সময় দিব লগা হৈছে, আৰু এই চিন্তাবিলাক কেনেকৈ ভাল কৰোঁ সেইটো এটা হৈছে মোৰ গৱেষণাৰ, মই আৰু মোৰ মানে শ্ৰেণীকোঠাৰ লগত সংযোগটো মই বিচ্ছিন্ন কৰা নাই, সময় দিব লাগে। তাৰমানে আপুনি লেখক, আপুনি অধ্যাপক আৰু এজন প্ৰশাসক, ছাৰ এই তিনিটা দিশত আপুনি কাম কৰি আছে, ছাৰ অতি ভাল লাগিল, আপুনি আমাক বহুত পৰামৰ্শ দিলে, আশা ৰাখিছোঁ আপুনি লিখনে এফলীয়া কৰিছে কিছু সময়ৰ কাৰণে, কিছুদিনৰ কাৰণে, কিন্তু তথাপিও আপুনি এইখিনি মন দিছে, আপুনি কেনেকৈ এই নতুন প্ৰজন্মটোক কেনেকৈ বাদ দেখুৱাব পৰা আৰ্থিক দিশত তেওঁলোকক কেনেকৈ স্বনিয়োজনৰ পথ দেখুৱাব পাৰে, মোৰ বহুত শুভেচ্ছা থাকিল। আজি আমাৰ অনুষ্ঠানলৈ আহি আমাক যিখিনি সময় দিলে, আপুনি 10 ঘণ্টা কাটি কৰি আজি আমাৰ মুখামুখি হৈছে, অশেষ ধন্যবাদ। শেষত আপোনাৰ ধন্যবাদ জ্ঞাপন, ধন্যবাদ, নমস্কাৰ।